আপোনাৰ শিশুটিৰ বাবে ব্যৱহাৰ কৰে নেকি জনছনছ পাউডাৰ? সাৱধান হওক, এই পাউডাৰৰ পৰা হ'ব পাৰে কৰ্কট ৰোগ। শিশুৰ প্ৰসাধন সামগ্ৰীৰ ভিতৰত অন্যতম প্ৰতিষ্ঠান জনছনছৰ জনপ্ৰিয়তা বিশ্বজুৰি। আপুনিও হয়তো আপোনাৰ শিশুটিৰ যত্ন ল'বৰ বাবে ব্যৱহাৰ কৰে জনছনছ কোম্পানীৰ বিভিন্ন সামগ্ৰী। কিন্তু এক অভিযোগ অনুসৰি জনছনছৰ পাউডাৰৰ ব্যৱহাৰে ভয়াৱহ কৰ্কট ৰোগৰ কাৰক হ'ব পাৰে বুলি অভিযোগ উত্থাপন হৈছে। কেলিফৰ্ণিয়াৰ এজন ব্যক্তিয়ে আনিছে এই ভয়ংকৰ অভিযোগ। কেৱল ইমানেই নহয়, এই কোম্পানীটোৰ বিৰুদ্ধে আমেৰিকাত 10,000ৰো ভিন্নতা অভিযোগ আছে বুলি এক সমীক্ষাত পোৱা গৈছে। কেলিফৰ্ণিয়াৰ এমৰয় হাৰ্নাণ্ডেজ ভালাভেজ নামৰ ব্যক্তিজনে অভিযোগ উত্থাপন কৰাৰ পাছতে 1,80,00,000 ডলাৰ ক্ষতিপূৰণৰ দাবী কৰে। অৱশ্যে জনছনছ কোম্পানীয়ে তেওঁলোকৰ সামগ্ৰীৰ পৰা কৰ্কট ৰোগ হোৱাৰ কথাটো অস্বীকাৰ কৰে যদিও এই ঘটনা পোহৰলৈ অহাৰ পাছতেই এতিয়া শংকিত হৈ পৰিছে জনছনছৰ কোম্পানীৰ গ্ৰাহকসকল। নিউজ ডেস্ক, এনিটাইম 24। আপোনাৰ শিশুটিৰ বাবে ব্যৱহাৰ কৰে নেকি জনছনছ পাউডাৰ? সাৱধান হওক, এই পাউডাৰৰ পৰা হ'ব পাৰে কৰ্কট ৰোগ। শিশুৰ প্ৰসাধন সামগ্ৰীৰ ভিতৰত অন্যতম প্ৰতিষ্ঠান জনছনছৰ জনপ্ৰিয়তা বিশ্বজুৰি। আপুনিও হয়তো আপোনাৰ শিশুটিৰ যত্ন ল'বৰ বাবে ব্যৱহাৰ কৰে জনছনছ কোম্পানীৰ বিভিন্ন সামগ্ৰী। কিন্তু এক অভিযোগ অনুসৰি জনছনছৰ পাউডাৰৰ ব্যৱহাৰে ভয়াৱহ কৰ্কট ৰোগৰ কাৰক হ'ব পাৰে বুলি অভিযোগ উত্থাপন হৈছে। কেলিফৰ্ণিয়াৰ এজন ব্যক্তিয়ে আনিছে এই ভয়ংকৰ অভিযোগ। কেৱল ইমানেই নহয়, এই কোম্পানীটোৰ বিৰুদ্ধে আমেৰিকাত 10,000ৰো ভিন্নতা অভিযোগ আছে বুলি এক সমীক্ষাত পোৱা গৈছে। কেলিফৰ্ণিয়াৰ এমৰয় হাৰ্নাণ্ডেজ ভালাভেজ নামৰ ব্যক্তিজনে অভিযোগ উত্থাপন কৰাৰ পাছতে 1,80,00,000 ডলাৰ ক্ষতিপূৰণৰ দাবী কৰে। অৱশ্যে জনছনছ কোম্পানীয়ে তেওঁলোকৰ সামগ্ৰীৰ পৰা কৰ্কট ৰোগ হোৱাৰ কথাটো অস্বীকাৰ কৰে যদিও এই ঘটনা পোহৰলৈ অহাৰ পাছতেই এতিয়া শংকিত হৈ পৰিছে জনছনছৰ কোম্পানীৰ গ্ৰাহকসকল। নিউজ ডেস্ক, এনিটাইম 24। আপোনাৰ শিশুটিৰ বাবে ব্যৱহাৰ কৰে নেকি জনছনছ পাউডাৰ? সাৱধান হওক, এই পাউডাৰৰ পৰা হ'ব পাৰে কৰ্কট ৰোগ। শিশুৰ প্ৰসাধন সামগ্ৰীৰ ভিতৰত অন্যতম প্ৰতিষ্ঠান জনছনছৰ জনপ্ৰিয়তা বিশ্বজুৰি। আপুনিও হয়তো আপোনাৰ শিশুটিৰ যত্ন ল'বৰ বাবে ব্যৱহাৰ কৰে জনছনছ কোম্পানীৰ বিভিন্ন সামগ্ৰী। কিন্তু এক অভিযোগ অনুসৰি জনছনছৰ পাউডাৰৰ ব্যৱহাৰে ভয়াৱহ কৰ্কট ৰোগৰ কাৰক হ'ব পাৰে বুলি অভিযোগ উত্থাপন হৈছে। কেলিফৰ্ণিয়াৰ এজন ব্যক্তিয়ে আনিছে এই ভয়ংকৰ অভিযোগ। কেৱল ইমানেই নহয়, এই কোম্পানীটোৰ বিৰুদ্ধে আমেৰিকাত 10,000ৰো ভিন্নতা অভিযোগ আছে বুলি এক সমীক্ষাত পোৱা গৈছে। কেলিফৰ্ণিয়াৰ এমৰয় হাৰ্নাণ্ডেজ ভালাভেজ নামৰ ব্যক্তিজনে অভিযোগ উত্থাপন কৰাৰ পাছতে 1,80,00,000 ডলাৰ ক্ষতিপূৰণৰ দাবী কৰে। অৱশ্যে জনছনছ কোম্পানীয়ে তেওঁলোকৰ সামগ্ৰীৰ পৰা কৰ্কট ৰোগ হোৱাৰ কথাটো অস্বীকাৰ কৰে যদিও এই ঘটনা পোহৰলৈ অহাৰ পাছতেই এতিয়া শংকিত হৈ পৰিছে জনছনছৰ কোম্পানীৰ গ্ৰাহকসকল। নিউজ ডেস্ক, এনিটাইম 24।
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নাকি? কেবল স্কিনখনেই নহয়, স্কিনের চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডেল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিংর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।